আজি মই ব্লগটো আৰম্ভ কৰিব লৈছো চাও এতিয়া কেইটা বাজিছে এতিয়া 9টা বাজিছে 9টা বজাত ব্লগ আৰম্ভ কৰিব লৈছো ৰাতি আজি শনিবারে আৰু কাইলৈ মই ব্লগটো আপোনালোক দেখাম দিনটো কি কৰো কি নকৰো সানদে স্পেশাল কি দেখাব পাৰো আৰু এতিয়া ভাবিলো এনে আছো যেতিয়া আজি বতৰটো ঠাণ্ডা আৰু এনে কিবা এটা বনাও বুলি ভাবিছো ৰাতি আবেলি চাহটা খালো খাই মেলি টিভি চিভি চাই আছিলোঁ এয়া চাওক মিষ্টাৰে বহি নিউজ চোৱাত ব্যস্ত আমাক অন্য একো চাব নিদিয়ে এওঁ ঘৰত থকা মানে আৰু আমি একো চাব নাপাওঁ টিভিত খালি নিউজ আৰু এতিয়া ভাবিছোঁ 9টাই বাজিলে ৰাতি ভাতৰ কিছুমান মানুহেতো ভাত খালেই চাগে কিন্তু আমাৰ লকডাউন হোৱাৰ পৰা ৰাতি দিনৰ কোনো পাৰ্থক্যই নথকা নিচিনা হৈছে আৰু ল'ৰা ছোৱালীও ঘৰতে ব'লক তেনেহ'লে মই ৰাতিৰ আহাৰটোনো কি যোগাৰ কৰোঁ আপোনালোকক লগত শ্বেয়াৰ কৰোঁ মই এতিয়া দুপৰীয়া মই দুপৰীয়া আহিছে এই ৰাতি মই যে কৈছিলোঁ কিবা এটা বনাওঁ বুলি বিশেষ একো নাই দাইল আৰু ভাত বহাই থৈ আহিছোঁ আহি পেলাই ভাবিছোঁ ডিম আছে ডিম আৰু আলু চব্জিনো কিমান সদায় কেঁচা পটল জিকা ভাতকেৰেলা সেইবিলাককে খাই থাকিব আৰু ডিমৰ চব্জি এটা বনাওঁ তাকে ভাবিলোঁ আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰোঁ আৰু টিভি ল'ৰাই টিভি চাই আছে কাৰ্টুন চাই আছে মই চিৰিয়েল চাম বুলি ভাবি বোলো টিভিটো চাই থাকোঁ আৰু পাচলিখিনিও কাটি থাকোঁ কণীখিনি মই খুলিয়াই ল'লোঁ কণী আলুখিনি এইখিনি বইল কৰিলোঁ কণী চাৰিটা আলু বিলাহীকেইটাও কাটি লওঁ আদা নহৰুখিনি কাটি ৰেডি কৰি ৰাখিছোঁ মই আপোনালোকক দেখাই থাকিম বনাই থাকোঁতে কি ক'ত ব্যৱহাৰ কৰোঁ আৰু কণী আলুৰ চব্জিটোনো কেনেকৈ বনাওঁ মই আপোনালোকক দেখাম মই এইকেইটা কাটি লওঁ আকৌ লগ পাই আছোঁ কণীৰ যিটো চব্জি বনাম সেইটোৰ কাৰণে এয়া আদা নহৰু লৈছোঁ আদা নহৰু কেইফুটামান লৈছোঁ কমাই লৈছোঁ আৰু জিৰা আধা চামুচ লৈছোঁ তাৰপিছত মই আৰু ব্যৱহাৰ কৰিম জালুক কেইটামান দিছোঁ এইকেইটা মই মিক্সিত দি এতিয়া বটি ল'ম ধুনীয়াকৈ এইখিনি মই আদা নহৰু জিৰা জালুক গোটেইখিনি পিচি ল'লোঁ ধুনীয়াকৈ পেষ্ট বনাই ল'লোঁ এতিয়া মই পনীৰ চব্জি বনাবলৈ ৰেডি মই কেৰাহীতে 3 চামুচমান সৰিয়হৰ তেল দি ল'লোঁ তেলখিনি গৰমাই লওঁ প্ৰথমতে ডিমকেইটা এতিয়া ফ্ৰাই কৰি ল'ম ফ্ৰাই কৰি হৈ গ'ল মোৰ অলপ অলপ ফ্ৰাইকৈ লৈছোঁ আলুখিনিও ফ্ৰাইকৈ লওঁ এইখিনি তেল আছে আৰু ইয়াত মই তেল এড নকৰোঁ আধা চামুচ পাঁচফোৰণ দিছোঁ মই ইয়াত এইকেইটা পিঁয়াজকেইটা এড কৰি দিছোঁ মই 2টা পিঁয়াজ লৈছোঁ সৰু চাইজৰ এইখিনি মই আদা নহৰু পেষ্টখিনি ইয়াত দি দিছোঁ আদা নহৰু জিৰা জালুকৰ পেষ্টখিনি এইখিনি মছলাখিনি মোৰ ভজা হৈ গ'ল ইয়াত মই এড কৰি দিছোঁ এই বিলাহী 2টা কাটি থকা সোৱাদ অনুসৰি নিমখ এড কৰিছোঁ হালধি এড কৰি দিছোঁ আন্দাজ অনুসৰি ৰাখি দিওঁ এইখিনি মোৰ মছলাখিনি ধুনীয়াকৈ ভজা হৈ গ'ল বিলাহী গলি গ'ল পূৰা মই ইয়াত এতিয়া ভাজি থোৱা আলু আৰু কণীখিনি দি দিছোঁ
খিনি উতলি আছে ইয়া সাহি গরম মশলা এভারেস্টৰ মই ইয়া আধা চামচ মই ইয়াত এড কৰি দিছো ইয়া মো কনি আলু সবজি ৰেডি হৈ গল এতিয়া দাইল হৈ গল ভাত হৈ গল আৰু অন্য একো বনোৱা নাই আজি খালি কনি আলু সবজি আৰু দাইল ভাত এই গরমত আৰু কিনো কৰি থাকিব আৰু আপোনালোকে এনেকে এদিন কনি আলু সবজি বনাই খাই চাবচোন আকৌ মই লগ পাই আছো ভাত খাই লওঁ মই ভাত পানী খাই আজৰি হলো তাৰপিছত আজৰি হৈ ইমান ধুনীয়া বতাহ মাৰিছে ছাতৰ ওপৰত অকণ খোজকাঢ়িছোঁ কাৰণ পিছবেলাটো ওলাই অহাই হোৱা নাই খোজকঢ়াই নাই খোজকাঢ়িলোঁ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰোঁ কাইলৈ আকৌ লগ পাম কাইলৈ তাৰমানে ভিডিঅ'টো মই আজি সামৰা নাই দেই এতিয়া আজিৰ কাৰণেহে সামৰিছোঁ কাইলৈ আকৌ লগ পাই আছোঁ ৰাতিপুৱা মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু যিসকল মোৰ চেনেলত নতুন ভিউৱাৰ্ছ তেওঁলোকক কৈছোঁ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু কাষত থকা বেল বুটামটো অন কৰি ৰাখিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পোনপ্ৰথমে পাই থাকে আৰু চাই থাকক মোৰ ভিডিঅ'টো শেষলৈকে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু আজিলৈ গুড নাইট গুড মৰ্ণিং এভৰিৱান কালি ৰাতি মই ব্লগটো তেতিয়া সামৰিলোঁ আৰু খোলোৱে আৰু তাৰপিছততো ব্লগ কৰা নহ'লে এতিয়া ৰাতিপুৱা উঠি চাহ তাহ খালোঁ ৰাতিপুৱা এতিয়া 8টামান বাজিছে মই ভাবিছোঁ ব্ৰেকফাষ্টটো বনোৱাৰ আগতে মই আপোনালোকক এটা বস্তু দেখাওঁ এইখিনি দেখিছেনে কি বস্তু এইখিনি দেখিছেনে এইখিনি আপোনালোকে দেখি চিনি পাইছেনে এইখিনি কি বস্তু এইখিনি হৈছে অখুৰা চাউল বুলি কয় আমাৰ অসমীয়া যিখিনি গাঁৱলীয়া মানুহ তেওঁলোকেতো চিনি পায় অখুৰা চাউল কি বস্তু এইটো ধানটো সিজাই ৰ'দত দি আকৌ চাউল বনাই সেইটো কাৰণে এবাৰ সিজাই সেইটো কাৰণে এইটো অখুৱা চাউল বুলি কয় অহুৱা চাউল বুলিও কয় অহুৱা মানে সিজোৱা এইখিনি মই এতিয়া তিয়াই ৰাখিম আগতেতো এইবিলাক ঘৰতেই বনোৱা হয় কিন্তু আজিকালি কিনিবলৈ লগা হৈছে ঘৰত বনোৱা নাইকিয়া সেই চাউলখিনি মই এতিয়া তিয়াই ৰাখি দিওঁ এতিয়া মই অন্য ঘৰৰ কামখিনি কৰি লওঁ কাম কৰি গা পা ধুই আহোঁ গা পা ধুই ব্ৰেকফাষ্ট খাওঁ তাৰপিছত দেখাই আছোঁ আপোনালোকক মই ব্ৰেকফাষ্ট কৰি মেলি আজৰি হ'লোঁ তাৰপিছত ভাত বনোৱাৰ আগতে বোলো এইখিনি আচাৰখিনি টেঙা নেমু টেঙা আপোনালোকক মোৰ আগৰ ব্লগত দেখাইছিলোঁ নেমুখিনি কুটি ৰ'দত দিছিলোঁ এইখিনি কালি ৰাতিয়ে বনালোঁ আচাৰখিনি অলপ গৰম হৈ থকাৰ কাৰণে নভৰালোঁ এতিয়া মই বোলো ভাত বনোৱাৰ আগতে বটলত ভৰাই লওঁ নেমু আচাৰ খাবলৈ বিৰাট ভাল লাগে ইয়াত মই অন্য একো দিয়া নাই পাঁচফোৰণ আৰু জিৰা গুড়ি অকণমান দিছোঁ পাঁচফোৰণটো মই নিজে গৰমাই খুন্দি আপোনালোকক মই কেতিয়াবা ৰেচিপিত দেখাম মই কেনেকৈ মছলা দিছিলোঁ কালি মই ভিডিঅ' কৰা নহ'ল নেমু আচাৰটো বনাওঁতে এইখিনি নেমুখিনি ভৰাই থৈ দিওঁ এইখিনি বনাই থ'লে কাৰণ এতিয়া বজাৰত এভেইলেবল নেমু আৰু নেমু আচাৰটো খালেও একো ছাইড এফেক্ট নাই মই বনাই ৰাখি দিছোঁ দুই তিনিমাহৰ কাৰণে এইখিনি হৈ যাব মোৰ আৰু বনাই আছোঁ নেমু আচাৰ আৰু সেইবাৰ মোৰ আমু আচাৰ বনোৱা নহ'ল তেনেকৈ বেছিকৈ মই আগতে প্ৰায়ে আমু আচাৰ বনাওঁৱেই কিন্তু এইবাৰ বনাবলৈ নাপালোঁ ভালকৈ ভালো লগা নাই সেইকাৰণে মোৰটো কাৰণ মই আচাৰ খায়ো ভাল পাওঁ বনায়ো ভাল পাওঁ আৰু পাৰিলে বিধে বিধে মই আচাৰ আপোনালোকক দিবলৈ চেষ্টা কৰিম এতিয়া মই আচাৰখিনি ভৰাই লওঁ তাৰপিছত ভাতৰ যোগাৰত কি কৰোঁ আজি ভাতত বেছি নাই বেছি চিম্পল কিবা এটা কৰিম কাৰণ মই আপোনালোকক দেখাইছোঁৱেই মই আজি অখুৱা চাউল তিয়াই থৈছোঁ তাৰপৰা কিবা এটা বনাম কাৰণ ভাতত লাগি থাকিলে সেইফালে আকৌ আবেলিলৈ দেৰি হৈ যাবগৈ সেইটো কাৰণে ভাতটো এনেই চিম্পলকৈ কৰি মই সেইটোত ব্যস্ত হ'ব লাগিব আজি মই আপোনালোকক দেখাই থাকিম যিমানখিনি পাৰোঁ মই আচাৰখিনি বনাই ভৰাই লওঁ ইমান এয়া ভাত হৈ গ'ল মোৰ তাৰপিছত এতিয়া মই
বনাম মই আপোনালোকক কৈছো আজি তেনে সিম্পল ভাত এটা দুটা ডিম লৈছো মই দুটা ডিমৰ এটা কাৰি বনাম মই কেনেকৈ বনাম আপোনালোকক দেখাই আছো তাৰপিছত বনাম এটা চাটনি মাহ তিয়াই থৈছো মগুমাহ তাৰপিছত আৰু চব্জি কুটি থৈছো তাৰপিছত আগে ডিম দুটা দি মই কাৰিটো বনাই লওঁ একে ইজি আজি তৎক্ষণাত হোৱা মই অকণ সোৱাদ অনুসৰি নিমখ দিছোঁ ইয়াত আপোনালোকে ধনিয়া পাত দিব পাৰে বা অন্য কিবা কচুৰি মেথি দিব পাৰে মই যে এনেই চিম্পুলকৈ কুটি লৈছোঁ আৰু পিঁয়াজো নিদিওঁ আনকি মই পাঁচফোৰণ ভজা হৈ গ'ল মোৰ এয়া বিলাহী দি দিছোঁ মই সোৱাদ অনুসৰি নিমখ দি দিছোঁ ঢালি দিছোঁ এইখিনিখিনি অলপ কোমল হোৱালৈকে এতিয়া চিমত দি ৰাখি দিম আলু সিজোৱা আলু হয় মই ধুনীয়াকৈ পিটিকি লৈছোঁ সেইখিনি ধুনীয়াকৈ মই এতিয়া ইয়াত তৰকাৰীত দি দিম উতলি গ'ল মই আমলেট কৰি থোৱা ডিম দুটা চাৰিকণ কৰি দি দিছোঁ আপোনালোকৰ ঘৰত ডিম কমকৈ থাকিলে এনেকৈ আমলেট কাৰী বনাই খাব পাৰে আমলেট কাৰী ৰেচিপি হিচাপে মই আজি দিয়া নাই বনাইছিলোঁ কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ মই ভালকৈ এদিন বনাই আপোনালোকক দিম ৰেচিপিটো আজি জটপট হৈছে কাৰণে ৰেচিপিটো মই সম্পূৰ্ণ দিব পৰা নাই আপোনালোকে এনেকৈ বনাই হোৱাৰ পিছত লাষ্টত ধনিয়া পাত কুটি দিব পাৰে আৰু মই কেঁচা জলকীয়া দি দিছোঁ ফ্লেভাৰৰ কাৰণে অকণ সময় উতলিলে মোৰ সেয়া আমলেট কাৰী ৰেডি হৈ যাব তাৰপিছত চব্জি বনাই ভাত খাই আকৌ লগ পাই আছোঁ মোৰ মাহৰ চাটনি ৰেডি হৈ গ'ল কেঁচা চাটনি কোনে কোনে খাই ভাল পায় বাৰু এনেকৈ মাহৰ চাটনি মই বিৰাট ভাল পাওঁ সেইটো কাৰণে অকণমান কালি মগু দাইল বনাইছিলোঁ অকণ মগু মাহ থৈ দিছিলোঁ মই ভাত পানী খাই আজৰি হ'লোঁ তাৰপিছত এতিয়া আবেলি কেইটা বাজিলে এতিয়া বাজিলে 3 বাজিলে বাচন চাচন ধুই আজৰি হ'লোঁ অকণমান এনেই বহিলোঁ বাহিৰতে বতাহ মাৰিও আছে আৰু কাৰণ মই চাউলখিনি যে তিয়াই ৰাখিছিলোঁ সেইখিনিও কিবা এটা কৰিবলৈ আছে মই সেইখিনি আৰু আজি ভিডিঅ'ত এড নকৰোঁ নেক্সট মোৰ ব্লগত এড কৰি দিম আপোনালোকে চাব আৰু এতিয়া মই কাপোৰ চাপোৰ সামৰি আনোগৈ আৰু ব্লগটো আজি ইমানলৈকে ইমানতে সামৰোঁ বুলি ভাবিছোঁ আৰু শেষলৈকে আপোনালোকে মোৰ ব্লগটো চালেনে আৰু কণীৰ আজি যিটো চিম্পল আমলেট কাৰী বনালোঁ সেইটো বিৰাট টেষ্টি হৈছে জানেনে একদম 5 মিনিটত হৈ যায় ইজি ৰেচিপি হয় সকলোৱে বনাই খাব পাৰিব আৰু আজিলৈ ব্লগটো সামৰোঁ আৰু কেনেকুৱা পায় মোৰ ৰেচিপিকেইটা তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ বাই বাই